আমি যাবলে ওলাইছো। আজি বহুত দিন পিছত ব্লগত নামি আছো। তো এতিয়া আমি ৰাতি এতিয়া প্ৰায় 10টামান বাজিল। আমি মানে দিনত এপাক গৈছিলোঁ গোল্ডেন টেম্পলত। সো এতিয়া ৰাতি লংগৰটো খাব যাই আছো তাতে, আৰু লগতে এনে চাই আহিম আৰু। তো মোৰ লগত আছে বেতলা আৰু হাৰিয়ানা কাছেৰ। তো আমি দুজনে আমি তিনিজনে যাই আছো আৰু। এতিয়া দেখাই থাকিম আপোনালোকক। আমি আহি পালোঁ এই পাৰ্টিশ্যন মিউজিয়ামৰ ওচৰত। মানে এইখিনিৰ পৰা মানে আৰু মানে এই কমাৰ্চিয়েল কাৰকেইখন সোমাব নিদিয়ে আৰু মানে ইয়াৰ পৰা। এইটো পূৰা ৱাকিং জ'ন হয় মানে এইটো। মানে পূৰা ৱাকিং জ'ন আৰু। এইফালে চিধা চিধি যাই থাকিলে অলপ পিছত জালিয়ানৱালা বাগ পাই যাম। এয়া আমি কিবা এটা দোকান এনে চাবলৈ আহিছোঁ আৰু কি আছে। এতিয়া আমি এনেই অলপ কিবা খাই ল'ম বুলি ভাবিলোঁ আৰু, মানে লংগাৰ খাম অলপ পিছত। তাৰে আগতে এনেই অলপ খাই ল'ম। এয়া আমি এনে অলপ কিবা খাই চাই ল'লোঁ। এইটো চাওক না আপুনি, মানে গোল্ডেন টেম্পল যোৱা ৰাস্তাটো চাওক, একদম মানে পূৰা বাহিৰত থকা যেন লাগে আৰু। পূৰা একদম চাফা, একদম ক্লিন আৰু চব একদম ভাই। এতিয়া আমি এই জালিয়ানৱালা বাগ পাম আৰু, তাৰপৰা ৰাইট ল'লে গোল্ডেন টেম্পল পাই যাম। আপোনাক দেখাইছোঁ ৰ'ব, এইটো পূৰা ষ্টেচুটো বনোৱা আছে জালিয়ানৱালা মাস্কৰে যে কিবা হৈছিল যে মানুহবোৰ যে মাৰিছিল যে ব্ৰিটিছে, সেইবোৰ মূৰ্তিটো বনোৱা আছে। আৰু ইফালে যায় আপোনাৰ জালিয়ানৱালা, এতিয়াতো বন্ধ আছে বাৰু, গেট বন্ধ। আৰু এটা বেলেগ ৰাস্তা আছিল চাগে কোনোফালে, আমি ৰাইট লৈ ল'লোঁ। লৈ পেলাই এতিয়া যাই আছোঁ আৰু। এইটো দেখা পাইছে ন বৰ, এইটো এণ্ট্ৰেঞ্চ আৰু মানে গোল্ডেন টেম্পল। এতিয়া আমাৰ পেটলাওঁতে বোলে আইচক্ৰীম খাব। এতিয়া সেই মানে এণ্ট্ৰেঞ্চটো পৰা আহি পালোঁ, সেই আপোনালোকক দেখাই আছোঁ বাৰু। এতিয়া আমি মানে এনে ভিতৰত সোমাব মানে চেণ্ডেল চেণ্ডেল খুলি ল'ব লাগিব ন। চ' ইয়াতে চেণ্ডেলটো খুলি পেলাই যাম আৰু। এই ইয়াতে সোমা, তাৰপিছত চাইখিনি চাওঁ না কি ধুনীয়া একদম। এইখন এণ্ট্ৰেঞ্চ গেট হয়, এইফালে সোমাম এতিয়া। এইটো চাওক গোল্ডেন টেম্পলৰ মানে এণ্ট্ৰি কৰাৰ পিছত আৰু কি ধুনীয়া চাওক, একদম মানে কি ক'ম আৰু। চাওক আপোনালোকে চাওক আৰু, এইটো চব গুৰুদ্বাৰা চাইডত এইটো গোল্ডেন টেম্পলটো। আৰু এইফালে চব গুৰুদ্বাৰা আৰু চাইডত অলপ ভিৰটো কমিল বাৰু, ৰাতিপুৱা আজি বহুত ভিৰ আছিলে একদম। এনে মানে অলপ টাইম দৰ্শন টাইম আছে চাগে, চ' এতিয়া দৰ্শন কৰিব যাই আছোঁ। আৰু এতিয়া অলপ মানুহ কমো আছে বাৰু। চ' আমি এই মানে দৰ্শন কৰি ওলালোঁ, তাতে মানে ভিডিঅ'গ্ৰাফি নৰেলাওঁ, চ' তাতে দেখাব নোৱাৰিলোঁ বাৰু। কিন্তু এতিয়া এনেই বাহিৰত ওলাই আহিলোঁ, মানে বাহিৰৰ কিবা কিবি দেখাই আছোঁ ৰ'ব। এইফালে মানে এইবোৰ এইফালে মানে চব কিবা আছে আৰু, শাখা জাগা আছে আৰু, মানে ধৰ্মশালা টাইপ আৰু সেইফালেও আছে। আৰু এইটো মানে মেইন এণ্ট্ৰেঞ্চটো, এতিয়াতো বন্ধ হৈ গ'ল বাৰু। এইবোৰ মানে চব মানে গুৰুদ্বাৰা আৰু, এইবোৰ চাইডে চাইডে এইবোৰ ধৰক ক'ৰবাত বেগ হাউচ, ক'ৰবাত কিবা এনেকৈ আছে আৰু। আৰু সেইটো মানে মেইন মন্দিৰটো আৰু, পূৰা একদম লাইটত কি ধুনীয়া লাগিছে চাওক। ভিডিঅ'
ya.